বনিয়নী সকল অসমৰ এই সকল জনপ্ৰিয় তারকা ইতিমধ্যে গোপনে বিয়াপাশত আবদ্ধ হল, যেটোৰ বিষয়ে জানি আপোনালোকেও আচৰিত হব। যদি আপোনালোকে ইচ্ছুক জানিবলৈ আচলতে রহস্যটো কি, তেতিয়া ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব। বনিয়নী সকল আচলতে এই সকল তারকার ইতিমধ্যে ৰিং চেৰিমনি হৈ গৈছে, গতিকে আজিৰ এই ভিডিওটোত আমি কথা পাতিম এই সকল তারকার হবলগীয়া স্বামী আৰু স্ত্ৰীৰ বিষয়ে। গতিকে বলক ভিডিওটো আৰম্ভ কৰোঁ। নমামি এটি সকলোৰে চিনাকি নাম। নমামি উৰফে জুনু নাথৰ ইতিমধ্যে এংগেজ হৈ গৈছে 26 নৱেম্বৰ 2022 হয়। নমামিয়ে মৃণাল ডেকাৰ সৈতে ৰিং চেৰিমনি পৰ্বটো সুকলমে সম্পন্ন কৰে। মৃণাল ডেকা এজন হৈছে আসামিজ ফিল্ম ইণ্ডাষ্ট্ৰীৰ ডিৰেক্টৰ। কল্পনা কলিতা, কল্পনা কলিতাৰ হ'বলগীয়া স্বামী হৈছে গুঞ্জন ভারদ্বাজ। তেওঁলোকৰ বিয়া কেতিয়া সেই সম্পৰ্কে কোনো ধৰণৰ মতামত এতিয়ালৈকে যদিও আগবঢ়োৱা নাই, কিন্তু এইটো ফাইনেল যে তেওঁলোক দুয়ো অতি সোনকালেই বিয়াপাশত আবদ্ধ হ'ব। কাজল শৰ্মা, কাজল শৰ্মাৰ ইতিমধ্যেই এংগেজড হৈ গৈছে টিংকু বৰাৰ সৈতে। টিংকু বৰা এজন পেছাত অভিনেতা। ভ্ৰাম্যমান থিয়েটাৰৰ পৰা দুয়ো দুয়োৰে প্ৰেমত পৰে আৰু এটা বছৰতে তেওঁলোকে এংগেজ কৰিলে। তেওঁলোকৰ সম্পৰ্কটোৱে এতিয়া 6টা বছৰ অতিক্ৰম কৰিলে। মধুস্মিতা দিহিঙীয়া, মধুস্মিতাই আঙুঠি পিন্ধাই নানন পাচনি। মধুস্মিতা দিহিঙীয়াৰ হ'বলগীয়া স্বামী হৈছে এজন ডিৰেক্টৰ। আপোনালোকক জনাওঁ যে 6 ফেব্ৰুৱাৰী 2022 তেওঁলোকৰ ৰিং চেৰিমনিৰ পৰ্বটো সুকলমে সম্পন্ন হয়। জনপ্ৰিয় কণ্ঠশিল্পী গীতালি দেৱীৰো ইতিমধ্যে এংগেজ হৈ যায় সুমিত সাগৰৰ সৈতে। সুমিত সাগৰ হৈছে এজন জনপ্ৰিয় কণ্ঠশিল্পী। দুয়োগৰাকীকে এতিয়া একেলগে ষ্টেজ প্ৰগ্ৰেম কৰা দেখিবলৈ পোৱা যায়। আচুৰ্য বৰপাত্ৰ, আচুৰ্যই বহুদিনৰ প্ৰেম সম্পৰ্ক থকাৰ পিছত অৱশেষত মীনাক্ষী বৰঠাকুৰক আঙুঠি পিন্ধায়। ৰিত্ৰিষা শৰ্মা, ৰিত্ৰিষা শৰ্মাৰ হ'বলগীয়া স্বামী হৈছে অঞ্জন শইকীয়া। ইতিমধ্যে তেওঁলোকৰো এংগেজ হৈ যায়। বিবেক বৰা, বিবেক বৰাৰ হ'বলগীয়া পত্নীগৰাকীৰ নাম হৈছে তিনা তালুকদাৰ। ইতিমধ্যে তেওঁলোকৰো এংগেজ হৈ যায়। বন্ধুবান্ধৱীসকল, আগলৈও এই চেনেলটিৰ জৰিয়তে নতুন নতুন খবৰ পাই থাকিবলৈ চেনেল ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব।